বাক্সাৰ মুছলপুৰত ত্ৰিছখন কুঁহিয়াৰ পেৰা মেচিন প্ৰদান অনুষ্ঠানত অংশগ্ৰহণ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্ম বাক্সা জিলাৰ মুছলপুৰত আজি ত্ৰিছখন কুঁহিয়াৰ পেৰা মেচিন প্ৰদান অনুষ্ঠানত অংশগ্ৰহণ কৰে বি টি আৰৰ মুছলপুৰ পৰিষদীয় সমষ্টিৰ এম চি এল এ তথা মীন আৰু পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই আজি বৃহস্পতিবাৰে দিনৰ দুই বাজি ত্ৰিছ মিনিটত বাস্কা খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ প্ৰাংগণত এই কুঁহিয়াৰ পেৰা মেচিন হিতাধিকাৰীৰ মাজত আনুষ্ঠানিকভাৱে প্ৰদান কৰা হয় উল্লেখ যে বাস্কা খণ্ড উন্নয়ন বিষয়া কাৰ্যালয় অন্তৰ্গত পোন্ধৰখন ধমধমা খণ্ড উন্নয়ন বিষয়া কাৰ্যালয় অন্তৰ্গত সাতখন আৰু টিহু বৰমা খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত আঠখন হিতাধিকাৰীক মুঠ ত্ৰিছখন কুই পেলাই মেচিন আজি আনুষ্ঠানিকভাৱে প্ৰদান কৰে বি টি আৰৰ মুছলপুৰ পৰিষদীয় সমষ্টিৰ এম চি এ তথা কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই আজিৰ এই হিতাধিকাৰীৰ মাজত কুহিয়াই পেৰা মেচিন প্ৰদান অনুষ্ঠানতে টি চি এল চি চিৰ অধ্যক্ষ মনেশ্বৰ বসুমতাৰ লগতে ইউ পি পি এলৰ মুছলপুৰ জিলা সাধাৰণ সম্পাদক দেৱ শৰণীয়াকে ধৰি কেইবাগৰাকীও ব্যক্তিয়ে অংশগ্ৰহণ কৰে বি টি আৰ চৰকাৰৰ ফালৰ পৰা আমাৰ মচলপুৰ ব্লগৰ অন্তৰ্গত আমি পি এন আৰ ডি ডিপাৰ্টমেণ্টৰ আমাৰ মাননীয় ডিপুটি চি এম ডাঙৰীয়াৰ মৰমত আমি ইয়াত মানে আমাৰ যি ডেকা ল'ৰাবিলাকক যি ডেকা ল'ৰা আছে তেখেতসকলক যি সংস্থাপনৰ কথা কোৱা আছিলে ইয়াৰে এটা স্বৰূপ আমি ইয়াতে আমি আজি পঁচিছজন ডেকা ল'ৰা হওক কুহেৰ পেৰা মেচিন আমি আজি ইয়াত দিবলৈ গৈ আছোঁ আৰু মই আমাৰ ডিপুটি চি এম ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ এই অঞ্চলৰ যি আমাৰ নিবনুৱা সমস্যা সমাধান কৰাত তেখেতে আমাক যি পঁচিছজন ল'ৰাক তেখেতে কুহেৰপেৰা মেচিন দিছে আমি আশা কৰিছোঁ এই ল'ৰাবিলাকে আগন্তুক দিনত নিজৰ জীৱন স্বাৱলম্বী কৰাত এই যে মানে বি টি আৰ চৰকাৰৰ পৰা যি কুঁহেৰপেৰা মেচিন পাইছে সেইটো অতি সহৰে সহজেৰে চলাই লৈ যাব বুলি আমি আশা কৰিছোঁ এইবাৰতো আমি বহুত নতুন নতুন আঁচনি লৈছোঁ বিশেষ কৰি আমি এইবাৰ আমাৰ যি মাছ বেপাৰীসকল আছে যি গাহৰি বেপাৰীসকল আছে তেখেতসকলক আমি এটা আইচ বক্সৰ লগত যাতে মানে ঠাণ্ডা কৰি মাংস বা মাছবিলাক যাতে এক ঠাইৰ পৰা এক ঠাইত নি পেলাই বিকিব পাৰে ফাইভ থাউজেণ্ড চাইকেল এইবাৰ আমি ডিষ্ট্ৰিবিউশ্যন কৰিবলৈ গৈ আছোঁ ইয়াৰো বাদে আমি নতুন এটা আঁচনি লৈছোঁ যে আমি যিমান মানে আমাৰ ফিচাৰী আছে সেই ফিচাৰীবিলাকৰ মাছৰ লগত দানা দিয়া বহু হাজাৰ হেক্টৰ আমি এইবাৰ ই অ' পিত আমি লৈছোঁ এইটো অক্টোবৰ মাহৰ পৰা ৰাইজে এইবিলাক মানে দেখিবলৈ পাব বা নৱেম্বৰক গ'লে এই কামখিনি গোটাই হৈ যাব মই আশা কৰিছোঁ আমাৰ এই অঞ্চলবিলাকৰ বহুখিনি মানুহে বি টি আৰ চৰকাৰৰ দ্বাৰা লাভৱান হ'ব আৰু আমি সকলোৱে উন্নতিৰ ফালে আমি আগবাঢ়ি যাম এইটো মই আশা কৰিব পাৰোঁ